নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 27 ছেপ্টেম্বৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ হওক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। প্ৰথম যিটো আৰ্টিকল আছে এইটো হৈছে যে নিউ ফাৰ্মিং টেকনলজি হোল্ডছ পটেনচিয়েল টু ষ্টপ ডেজাৰ্টিফিকেশ্যন। গতিকে ডেজাৰ্টিফিকেশ্যনটো নাইকিয়া কৰিবৰ কাৰণে ডেজাৰ্টিফিকেশ্যন মানে হৈছে ছইল ডিগ্ৰেডেশ্যন। গতিকে ছইল ডিগ্ৰেডেশ্যন যিটো আছে গতিকে সেইটো নাইকিয়া কৰিবৰ কাৰণে আমাৰ নতুন কি আছে কিছুমান টেকনলজিকেল মানে টেকনিক্স আহিছে, যিখিনিৰ পৰা আমি কি কৰিব পাৰোঁ নিউ ফাৰ্মিং টেকনিক্স আহিছে। গতিকে সেইটো আমি যদি চাওঁ যে ইন দ্য বানচেইলি ভিলেজ দ্য ফাৰ্ষ্ট ever wheat crop was grown on the desert sand using a solidification technology. So এইটো আপোনালোকে কেছ ষ্টাডি হিচাপে লিখিব পাৰে যে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টটো কিয় আমাৰ দৰকাৰ, কিয় আমাৰ ফাৰ্মিং ছেক্টৰত বা আমি কি কৰিব লাগিব যে ফাৰ্মাৰৰ যিটো ৱেলফেয়াৰ আমি বিচাৰিছোঁ ডাবলিং ফাৰ্মাৰ্ছ ইনকম, তেতিয়াহ'লে এগ্ৰি ৰিচাৰ্চটো বহুত ইম্পৰ্টেণ্ট হয়। গতিকে বানচেলি যিটো ভিলেজ আছে তাত আমি এনেকুৱা এটা ক্ৰপ আমি দেখিলোঁ হুইট, য'ত আমাৰ কি হৈছে ডেজাৰ্ট এৰিয়াত হৈছে, যিটো solidification technology কৈছে। গতিকে বায়'ফৰ্মুলেশ্যন ডেট মিমিক্স soil structure. This involve mixing 13 kg of wheat seeds with a 1,000 square meter of desert land treated with the bioformulation. The crop was harvested in April 2025, yielding 26 kg of wheat, nearly twice the yield compared to the untreated arid zone. গতিকে আগতে যিটো আমি কৈছোঁ তাতকৈ আমি দেখিছোঁ যে টুৱাইচ দুগুণতকৈ বেছি আমি কি দেখিছোঁ যে ক্ৰপ ইল্ড হৈছে। এৰিড জোন মানে বহুত ড্ৰাই হয়, গতিকে লেছ ৰেইনফল এৰিড জোন। গতিকে তেনেকুৱা ধৰণৰ এৰিড জোনতো আমি ক্ৰপ প্ৰডাক্টিভিটি কৰিছোঁ। তাত নট অনলি ফুড ছিকিউৰিটি, ইয়াতে ফাৰ্মাৰ্ছ ইনকম বা ক্লাইমেট স্মাৰ্ট এগ্ৰিকালচাৰ কথা ইয়াত আমি ক'ব পাৰোঁ। গতিকে ইয়াত ফেজ 1ত দেখিছিলোঁ লেবৰেটৰী টেষ্টিং হ'ল আৰু ফেজ 2ত আমি ফিল্ড ট্ৰায়েল কৰিলোঁ। গতিকে তাত আমি ভাল ফলাফল আমি দেখিলোঁ। গতিকে আউটকামছ এণ্ড ইমপ্লিকেশ্যনছ ইয়াত যদি দেখিছোঁ যে দ্য টেকনলজি এড্ৰেছেছ দ্য ৰাজস্থান যিটো থৰ্ড ডেজাৰ্ট এক্সপানশ্যন আছে, গতিকে হুইচ হেজ এচিলাৰেটেড ডিউ টু দ্য ইৰাটিক ৰেইনফল, চেণ্ড ডিউনছ ডিগ্ৰেডেশ্যন এণ্ড আনচাইণ্টিফিক প্লান্টেশ্যন drive. Yield was higher in a bioformulation sand, which research scholar Diksha Kumari noting reduced water input and healthier crop growth. যেটো আমি কৈছোঁ যে ৰিচাৰ্চ স্কলাৰ, গতিকে তেখেতে সেইটো কথা কৈছে যে এতিয়া আমি দেখিছোঁ যে থৰ ডেজাৰ্টখন যিখন আছে যে ডেজাৰ্টৰ এক্সপানশ্যন হৈছে বিকজ অফ ইৰাটিক ৰেইনফল। ইৰাটিক ৰেইনফল মানে হৈছে যে সাংঘাতিক কম বৰষুণ হ'ব পাৰে, নহ'বা সাংঘাতিক বেছি বৰষুণ হ'ব পাৰে। গতিকে দুইটাকে ইৰাটিক ৰেইনফল বুলি আমি কওঁ। গতিকে এই ক্ষেত্ৰত ধৰি লওক ড্ৰাই এৰিয়া এক্সপানশ্যন হৈছে মানে খুব কম ৰেইনফল হৈছে, মানে ড্ৰট প্ৰ'ন এৰিয়া এটা আমি বা ড্ৰট প্ৰ'ন এটা ছিটুৱেশ্যন আমি দেখিছোঁ। গতিকে এনেকুৱা ধৰণৰ ক্ষেত্ৰত য'ত ড্ৰট হৈছে, য'ত ইৰাটিক ৰেইনফল হৈছে আৰু থৰ ডেজাৰ্টখনৰ এক্সপানশ্যন হৈছে, সেই এক্সপানশ্যনটো ৰোধ কৰিবৰ কাৰণে বা সেই এৰিয়াটোত ফুড ছিকিউৰিটি আনিবৰ কাৰণে, নিউট্ৰিশ্যন ছিকিউৰিটি আনিবৰ কাৰণে আমাৰ এইটো নতুন এটা টেকনিক ওলাইছে বায়'ফৰ্মুলেশ্যন, য'ত ছলিডিফিকেশ্যনৰ থ্ৰুৱেদি আমি কি কৰিছোঁ যে এৰিড এৰিয়াত হুইট কাল্টিভেশ্যন কৰিছোঁ, য'ত ক্ৰপ প্ৰডাক্টিভিটি দুগুণতকৈ বেছি হোৱা দেখিছোঁ। গতিকে এইটো এটা লেণ্ডমাৰ্ক কেছ ষ্টাডি হয়। গতিকে এইটো আপোনালোকে লিখিব পাৰিব ইন আপকামিং এছে পেপাৰ, এথিক্সৰ পেপাৰ বা আমাৰ GS পেপাৰ 3 আমি এইটো ইউজ কৰিব পাৰিম। গতিকে এইটো ইম্পৰ্টেণ্ট হয়। ঠিক তেনেকৈ ব্ৰডাৰ ইমপ্লিকেশ্যনছ কি আছে যে ছাপৰ্ট বাই দ্য KVIC খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰী কমিশ্যন এণ্ড ষ্টেট Horticulture Department, the initiative counters the National Capital Region's desertification. So the pressure it shifts focus from the labor-intensive experiment to the scalable field-level solution with a plan for expansion to other dry regions. So the beleg যিবোৰ dry region আছে, কাৰণ আমি এতিয়া কি দেখিলোঁ যে অসমৰো 41% এৰিয়া এবাৰ ড্ৰট পৰ্ন হৈ গৈছে। ড্ৰট, they are facing drought। আৰু এইটো ইমানেই স্কেলটো চাওক যে 27 districts in Assam facing the drought। গতিকে ইয়াতো আমি তেতিয়াহ'লে তেনেকুৱা ধৰণৰ ভেৰাইটি অফ ক্ৰপ আমি লগাব পাওঁ, যিটো ছলিডিফিকেশ্যনৰ থ্ৰুৱেদি ড্ৰাই এৰিয়াত বা এৰিড এৰিয়াত আমাৰ কি হ'ব ক্ৰপ প্ৰডাক্টিভিটি বঢ়াব। গতিকে এইটো আমি ক্লাইমেট স্মাৰ্ট এগ্ৰিকালচাৰ বা ৰিজিলিয়েঞ্চ এগ্ৰিকালচাৰ আমি ক'ব পাৰোঁ, যিটো বহুত ইম্পৰ্টেণ্ট হয়। দ্য মেইন আৰ্গুমেণ্ট ইজ ডেট দ্য বায়'ফৰ্মুলেশ্যন পাৱাৰ্ড এগ্ৰিকালচাৰ কেন হল্ট ডেজাৰ্টিফিকেশ্যন। গতিকে যিটো ডেজাৰ্টিফিকেশ্যন আছে বা ছইল ডিগ্ৰেডেশ্যন আছে বা এক্সপানশ্যন অফ ডেজাৰ্ট আছে, সেইটো আমাক কমাব পাৰে। সেল্ফ ছাষ্টেইনিং ছইল ইক'চিষ্টেম অফাৰিং এ ল' কষ্ট ইক' ফ্ৰেণ্ডলি অল্টাৰনেটিভ টু কেমিকেল ষ্টেবিলাইজাৰ্ছ। দিছ ছাবষ্টেণ্টিভ কোৰ underscores the technological role in reviving the marginal lands, boosting yields.
সো গতিকে এণ্ড ৰিডিউচিং ৱাটাৰ ডিপেণ্ডেঞ্চি সো গতিকে ৱাটাৰ ডিপেণ্ডেঞ্চিটো কমাব সো গতিকে ইক' ফ্ৰেণ্ডলি হ'ব পজিশ্যনিং ইট এজ এ ৰেপ্লিকেবল মডেল ফৰ দ্য এৰিড ৰিজন সো গতিকে এইটো এটা লেণ্ডমাৰ্ক এচিভমেণ্ট হয় যে এনেকুৱা এটা ড্ৰাই ৰিজনত আমি ক্ৰপ প্ৰডাক্টিভিটিটো দুগুণ বঢ়াই দিছোঁ কেনেকৈ বাই ইউজিং চলিফিকেশ্যন টেকন'লজি এই বায়' ফৰ্মুলেশ্যন টেকন'লজি হয় বুজি পাইছেনে ছইল ষ্ট্ৰাকচাৰ সো গতিকে চেলেঞ্জেছ কি আছে আমি এনভাইৰমেণ্টেল চেলেঞ্জেছ আমি দেখিছোঁ ঠিক তেনেকৈ ছ'চিঅ' ইকনমিক চেলেঞ্জ আমি দেখিছোঁ যে বেছিভাগ যিখিনি মানুহ যিখিনি ড্ৰত এফেক্টেড হয় সেইখিনি মানুহ সদায় উইকাৰ ছেকশ্যন হয় বুজি পাইছেনে সো গতিকে তেওঁলোকে পভাৰ্টিৰ তললৈ গুচি যায় তেওঁলোকৰ মাল নিউট্ৰিশ্যন হ'ব যিটো আমি অলৰেডি দেখিলোঁ এনিমিয়া আছে বা ষ্টাণ্টিং আছে সো গতিকে এইখিনি বস্তু ইমান ইম্পৰ্টেণ্ট হয় ঠিক তেনেকৈ ইণ্টাৰছেকশ্যনেলিটি এটা আছে সো গতিকে সেই এৰিয়াবিলাকৰ যিখিনি ওমেন আছে তেওঁলোকৰ আৰু অৱস্থা বেয়া বুজি পাইছেনে কাৰণ কি ছ'চাইটিৰ আটাইতকৈ শেষত ওমেনৰ স্থানটো থাকে গতিকে তেওঁলোকে সেইকাৰণে আটাইতকৈ কম খাবলৈ পায় তেওঁলোকে বেছিকৈ কষ্ট কৰিবলগীয়া হয় যদি ক্ৰপ ফিল্ডত আটাইতকৈ কাম লেবাৰ ইণ্টেনচিভ কাম যিখিনি কৰে চ' ওমেনে কৰে গতিকে ওমেন এম্পাৱাৰমেণ্টৰ কাৰণেও এই যিটো ধৰি লওক পলিচি আছে এই পলিচিটো খুব ইম্পৰ্টেণ্ট হ'ব বা এই যিটো নতুন টেকনিক্স আছে যিটো চলিফিকেশ্যন বুলি আমি কৈছোঁ যে বায়' যিটো ফৰ্মুলেশ্যনৰ থ্ৰুৱেদি আমি ড্ৰাই এৰিয়াত ক্ৰপ কাল্টিভেশ্যন কৰিম গতিকে এইটো ইম্পৰ্টেণ্ট হয় হিউমেন ইনডিউচ প্ৰেছাৰৰ কথা ইয়াত কোৱা গৈছে মনিটৰিং এণ্ড পলিচি গেপছ ঠিক তেনেকৈ এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ আমি দিছোঁ ডেজাৰ্টিফিকেশ্যন কি হয় ছইল ষ্টেবিলিটি কি হয় চ' সেইখিনি আপোনালোকৰ প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব ঠিক তেনেকৈ ডাইমেনশ্যন ৱাইজ আমি চাইছোঁ যে ছ'চিয়েল পলিটিকেল ইকনমিক লিগেল এণ্ড এথিকেল এণ্ড ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত আমি বস্তুখিনি দেখুৱাইছোঁ যে ক'ত কেনেকৈ ধৰি লওক আমাৰ প্ৰভাৱ পৰিব ইয়াৰ ঠিক তেনেকৈ আমি লিংকেজেছ টু আৱাৰ NCERT বুকছ এণ্ড ৱে ফৰৱাৰ্ড লং টাৰ্ম ইক'লজিকেল এছেছমেণ্ট লাগে আমাক ইকনমিক ভাইবিলিটি এনালাইচিছ লাগে পলিচি ইণ্টিগ্ৰেশ্যন লাগে আৰু স্কেল আপ ডিছেমিনেশ্যন আৰু ফ'কাছ অন ইণ্ডিজিনিয়াছ ভেৰাইটিছ গতিকে সেইটো বহুত ইম্পৰ্টেণ্ট হয় যে আমাৰ যিখিনি ইণ্ডিজিনিয়াছ ক্ৰপছ আছে সেইখিনি বহুত একচুৱেলি ক্লাইমেট ৰিজিলিয়েণ্ট হয় আমি ভাবিছোঁ যে হাই ইল্ডিং ক্ৰপছখিনি আমি আনিব লাগে একচুৱেলি হাই ইল্ডিং ক্ৰপছখিনি বহুত ফ্ৰেজাইল হয় যিহেতু তেওঁলোকৰ জেনেটিকেলি মডিফাইড হয় গতিকে একচুৱেলি এটা কনষ্টেণ্ট এটমছফিয়াৰতহে তেওঁলোকে গ্ৰ' হ'ব পাৰে কিন্তু আমাৰ যিখিনি ইণ্ডিজিনিয়াছ ক্ৰপ আছে তেওঁলোকৰ ৰিজিলিয়েঞ্চটো বেছি হয় ক্ৰপ প্ৰডাক্টিভিটিটো কমিব পাৰে কিন্তু তেওঁলোকৰ ৰিজিলিয়েঞ্চ আছে গতিকে আজিৰ দিনত যিটো ধৰি লওক ফ্লাকচুৱেটিং ক্লাইমেট আছে তাত আমি যিখিনি ইণ্ডিজিনিয়াছ ক্ৰপছ আছে সেইখিনি আমি লগাব লাগে বুজি পাইছেনে তেতিয়া আমাৰ ৰিলায়েবল হ'ব ছাষ্টেইনেবল হ'ব অ'কে গতিকে লেটছ মুভ এহেড নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য আপগ্ৰেডিং চিপয়াৰ্ডছ চ' গতিকে আপোনালোকে এইটো হয়তো গম পাইছে যে যিটো আমাৰ বাজেট আছিলে এইবাৰ বাজেটত এটা ছেক্টৰ আছে যিটো ছেক্টৰক আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্টেটাছ দিছোঁ সেই ছেক্টৰটো হৈছে যে শ্বিপ বিল্ডিং এতিয়া শ্বিপ বিল্ডিং যদি হয় তেতিয়াহ'লে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হোৱা বুলি ক'ম বা শ্বিপ বিল্ডিঙত যদি আমি খৰচ কৰোঁ তেতিয়াহ'লে আমি ইনফ্ৰাষ্ট্ৰাকচাৰত খৰচ কৰিছোঁ বুলি আমি ক'ম বুজি পাইছেনে কাৰণ কি শ্বিপ বিল্ডিং ইজ এ ইনফ্ৰাষ্ট্ৰাকচাৰ টু ছেট আপ আৱাৰ মেৰাইন যিটো আমাৰ ইকনমি আছে সেই মেৰাইন ইকনমিটোক বেছ হিচাপে বা সেইটোক আপলিফ্ট কৰিবৰ কাৰণে আমি শ্বিপ বিল্ডিঙত জোৰ দিবলগীয়া চ' শ্বিপ বিল্ডিংটো বহুত ইম্পৰ্টেণ্ট হয় কেলৈ ৱৰ্ল্ডৰ যিটো কণ্টেইনাৰ আছে সেই কণ্টেইনাৰখিনি মাত্ৰ এছিয়াৰ 3খন কাণ্ট্ৰিৰ মাজতে কি হৈছে তেওঁলোকে কণ্ট্ৰিবিউট কৰে এখন হৈছে চাইনাই প্ৰায় 60% কণ্ট্ৰিবিউট কৰে ৱৰ্ল্ড কণ্টেইনাৰ চ' এক্সপৰ্ট হ'বলৈ কাৰণে আমাক কণ্টেইনাৰ লাগিব বা শ্বিপ লাগিব চ' গতিকে আজিৰ দিনত চাইনাই বনাই আছে ছেকেণ্ড হৈছে আপোনাৰ ছাউথ কোৰিয়া বুজি পাইছেনে ছাউথ কোৰিয়া 27% মান আছে আৰু ৰিমেইনিং যিখিনি আছে সেইখিনি জাপান চ' গতিকে জাপান ছাউথ কোৰিয়া আৰু চাইনা এইখিনিয়ে একচুৱেলি 93% অফ ৱৰ্ল্ড শ্বিপ বিল্ডিং প্লাছ কণ্টেইনাৰ চ' গতিকে এইখিনি কণ্ট্ৰিবিউট কৰিছে ইণ্ডিয়া ইয়াত ৰোল বহুত কম চ' গতিকে সেইকাৰণে এতিয়া কি হৈছে যে ইণ্ডিয়াই এইবাৰ বাজেটত এইটো কৈছে যে আমি শ্বিপ বিল্ডিং কৰিম আমি নিজৰ কণ্টেইনাৰ নিজে বনাম যাতে আমাৰ ইয়াৰ পৰা এক্সপৰ্ট হয় বা আমি সেইটো এক্সপৰ্ট কৰিব পাৰোঁ যেনেকৈ এই গোটেই শ্বিপ বিল্ডিঙত বা কণ্টেইনাৰ এক্সপৰ্টত ডমিনেঞ্চটো আছে চাইনা মনোপলি নিচিনা কাম কৰিছে 60% over 60% দে আৰ বিং মানে প্ৰডিউচিং এণ্ড এক্সপৰ্টিং বুজি পাইছেনে চ' গতিকে আৰু সেই কণ্টেইনাৰ এভেইলেবিলিটি থকাৰ কাৰণেও বহুত ধৰি লওক কি হৈছে তাত মানে ইনভেষ্টমেণ্ট কৰিছে কাৰণ কি আপুনি চাইনাত যদি ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ কোনো দিগদাৰ নাই তাতে ধৰি লওক কণ্টেইনাৰখিনি আছে তাতে শ্বিপ বিল্ডিং হৈছে তাৰ পৰাই আপুনি এক্সপৰ্ট কৰিব পাৰে ইণ্ডিয়াত কৰিলে সেইটো প্ৰব্লেম আছে যে আপুনি আকৌ কণ্টেইনাৰ বিচাৰি থাকিব লাগিব বুজি পাইছেনে কাৰণ কি ইণ্ডিয়া কণ্টেইনাৰ নবনায় ইণ্ডিয়া লোকৰ পৰা আনে চ' গতিকে সেই সৰু কিছুমান বস্তু আছে যিবোৰ বস্তু ধৰি লওক ইণ্ডিয়াই কাম কৰিব লাগিব আৰু সেইকাৰণে এতিয়া সেইটো ক্ষেত্ৰত আমি বাজেটেৰী এল'কেশ্যন দিয়া দেখিছোঁ আৰু সেইকাৰণে ইয়াত কৈছে যে আপগ্ৰেডিং দ্য শ্বিপ য়াৰ্ডছ গতিকে শ্বিপ বিল্ডিংটো আমি খৰচ কৰিব লাগিব বহুত বেছি The core of the article contrast
the government's previous and the proposed financial package with the industry's fundamental needs. So to get 2015 or the package set up expire in 2026 is deemed a failure because it primarily focused on the financial subsidies, and this did not address the core issue of lack of consistent large scale orders. So to get vicious cycle ta kotha koise that without a steady order book, the Indian shipyards do not invest in large scale infrastructure. So to get amar here large scale infrastructure jeneke dhare large dockyard hok, dry dockyard hok, high capacity cranes hok, ebilakot invest nai kora. So to get this leads to the inefficient piecemeal construction method resulted in extremely long turnaround times. So to get 2 to 3 years versus 3 to 4 months in Korea. যেটো আমি কলো যে কোরিয়া কিয় কারণ কি কোরিয়া সাংঘাতিক ধৰণে কি গৈছে শিপ বিল্ডিংত কাম কৰি আছে। সো ঠিক আমাৰ ইয়াৰ টাৰ্নাৰাউণ্ড টাইমটো বহুত বেছি। সো ঠিক 2-3 বছৰ পিছতহে ধৰক আমি এটা বস্তু এটা যেনেকৈ ড্ৰাই ডক এটা হওক বা এনেকুৱা হাই কেপাচিটি ক্ৰেনছ হকেও বনাব পাৰোঁ, কিন্তু তেওঁলোকে 3-4 মাহত বনাই আছে। These delays caused the overrun deter ship owners from the placing new orders, thus perpetuating the cycle. So the proposed solution to give the article champions a shift from the supply side initiative in incentives to demand side insurance. So it suggests that compelling state-owned enterprises in the energy sector to source their shipward needs from the domestically built vessels. So this would create a captive long-term market for Indian shipyards, and especially to it point to green fuel projects. ঠিক তেনেকৈ ফসিল ফুয়েল ইম্পৰ্টছ গতিকে এইখিনি বস্তু আমাৰ কি হ'ব স্মুথ হ'ব, এক্সপৰ্ট ওৰিয়েণ্টেড হ'ব। কাৰণ আমি ভাবিছোঁ যে আমি এক্সপৰ্ট ওৰিয়েণ্টেড ইকনমি হ'ম বা ডমেষ্টিক লেড ইকনমি হ'ম। গতিকে তাৰ কাৰণে আমাৰ কি হ'ব লাগিব যে আমাৰ যিখিনি ধৰি লওক পৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, আমাৰ যিখিনি শ্বিপয়াৰ্ড আছে, সেইখিনি বস্তু বহুত সাংঘাতিক হ'ব লাগিব বা সেইখিনিত আমাৰ ৰবাষ্ট ডেভেলপমেণ্ট বা ইনফ্ৰাষ্ট্ৰাকচাৰটো তাত ৰবাষ্ট হ'ব লাগিব, যিটো আমি হোৱা দেখা নাই। Okay, so here কোৱা গৈছে যে India's shipbuilding sector, despite 7,500 km coastline and 13 major ports, grapples with the structural, operational and external hurdles. So the এইখিনি আমাৰ কি আছে hurdles আছে। So the explanation of key terms আমি ইয়াত ধুনীয়াকৈ দিছো, logical philosophical based to আমি দিছো, আৰু dimension wise is social sector, job creation হোৱা নাই, semi skilled labor আছে, political dimension আমি দিছো, fragmented policy আছে, legal dimension, ethical dimension, international dimension, economic dimension। আমি blue economy যদি sustain কৰিবলৈ হ'লে আমাৰ ship building টো বহুত ইম্পৰ্টেন্ট হয়, বা marine ecosystem বা marine যেটো ধৰি লওক আমাৰ policy আছে এটো যদি বুষ্ট কৰিবলৈ হ'লে ship building টো আমি জোৰ দিব লাগিব, বা আত্মনিৰ্ভৰ ভাৰত যদি আমি কৰিব বিচাৰিছো তেলে আমাৰ ইয়াত কিন্তু ship building লাগিব। বুজি পাইছানে কেলে আমি আজি দিনত প্ৰায় 100% we are importing from the China this containers। so the হেখিনি ক্ষেত্ৰত আমাৰ কি হৈছে বহুত ক্ষেত্ৰত আমি পিছ পৰি গৈছো। okay, let's move ahead। okay, so the এই আৰ্টিকলটো আমি চাওঁ যে ইয়াত আমাৰ যেটো থাৰ্ড আৰ্টিকল আছে, it is about an Indian tea industry needs a fresh push। so the deep in the domestic demand, exports and erratic weather have hit the sector. There is an urgent need to set up a tea park। so the এইখিনি কথা আমাৰ ধুনীয়াকৈ কৈছে যে আমাৰ ইয়াত টি সেক্টৰটো যিখিনি ধৰক হাৰ্ডল ফেস কৰিছে। প্ৰথম কথাটো যে প্ৰডাকশন কমিছে বিকজ অফ দা ইৰেটিক ৰেইনফল ওয়েদাৰ, ঠিক তেনেকৈ আমাৰ যিখিনি ধৰক এক্সপোৰ্ট হয় সেই এক্সপোৰ্ট খিনিও আমাৰ কমি গৈছে কেলে কাৰণ কি আমাৰ ইয়াত ফেক কিছুমান ধৰক কি আছে টি আহিছে ফ্ৰম দা নাইজেৰিয়া, য'ত যিখিনি আমি ৰিব্ৰেণ্ডিং কৰিছো এজ এ আসাম টি আৰু সেইখিনি বিকিছো। গতিকে আমাৰ যিখিনি লোকেল টি আছে সেইখিনি সেইকাৰণে আমি লিখিছো যে ড্ৰপ ইন দা প্ৰাইচ। বুজি পাইছেনে? সো গতিকে সেইখিনি বহুত ইম্পৰ্টেণ্ট কথা আছে। ঠিক তেনেকৈ আমাৰ মেইন আৰ্গুমেণ্টটো ইয়াত দিছে যে কোৰ অফ দ্য আৰ্টিকল ৰিভলভছ এৰাউণ্ড দ্য ফলোয়িং আৰ্গুমেণ্টছ যে ডমেষ্টিক মাৰ্কেট ষ্টেগনেশ্যন। সো গতিকে while the 64% of the population drinks tea, growth is driven by the population increase, not rising per capita consumption, which remains low, so below 850 gram per year. This increase surplus in the market। so আমাৰ ইয়াত মানে কনজাম্পশনটো ইনক্ৰিজ হোৱা নাই। বুজি পাইছেনে? so সেইকাৰণে আমি দেখিছোঁ যে আমাৰ ইয়াত মানে সাপ্লাস মাৰ্কেটত বস্তু থাকি গৈছে, সাপ্লাইটো বেছি হৈছে ডিমান্ডটো কম আছে। ঠিক তেনেকৈ সেইকাৰণে প্ৰাইচটো ষ্টেগনেশ্যন হৈ আছে। so সাপ্লাই গ্লাট হৈ আছে। so এক্সপোৰ্ট মাৰ্কেট আণ্ডাৰ পাৰফৰ্মেঞ্চ। so আমাৰ যিখিনি ধৰি লওক এক্সপোৰ্ট পটেনচিয়েলিটি আছে সেইখিনি আমাৰ কি হৈছে আণ্ডাৰ পাৰফৰ্ম হৈছে। so আমি ভাবিছোঁ যে বহুত টি বাহিৰলৈ পঠিয়াইছোঁ, একচুৱেলি যিটো পটেনচিয়েল আছে তাতকৈ বহুত কম পঠিয়াইছোঁ আৰু আমি পঠিয়াব পাৰোঁ। so Indian tea has
lost its premium position and in often used as a filler blend বুজি পাইছে নে চলিকে বেলেগৰ লগত ফিল কৰিব কাৰণে হেতু বস্তু ইউজ কৰা গৈছে It faces stiff competition from the Kenya, Sri Lanka and is hampered by geopolitical issues affecting key market like the Russia and Iran. So the jikhini bostu ami likhisu je Russia and Iran la ami dholo export koibo nwaro sanction lagai thua ase bahut khetrot dholok dollar exchange koibo noarim so the hekhane Russia and Iran market jikhon ase ekhono ami heroisu ঠিক তেনে structural deficiency কথা ইয়াত কোৱা গৈছে the industry suffers from the poor infrastructure high transportation and the lack of strong unique international brand identity so the eta strong brand eta ami banao pa nai so the previous attempt the Nargis brand in 1995 failed okay so proposed solution ki the most substantive proposal is that creating a tea park this would be a modern integrated facility for warehousing blending and testing packaging and making ensuring quality control and adding value to the product before export so like yak ami value add kobo lebo tetia he bostu tu ki hobo export jodi ami kau tapa ami beshi labh pam ba tar jetu price ase jetu hike ho jabo so like untapped potential loi goise the author highlights the significant potential stating that just one more cup of tea consumed daily by the existing tea drink population could absorb 25 million kg of tea. Furthermore, with better marketing, India could export an additional 100 million kgs. So, আমি প্ৰায় 25 million kg আমি বহাব পাওঁ ডমেষ্টিক ডিমান্ড যদি আমি ইনসেন্টিভ দিও বা আমি যদি টি কালচাৰটো আমি গ্ৰো কৰোঁ ঠিক তেনেকৈ 100 million টনছ আমি এক্সপোৰ্ট একচুৱেলি বহাব পাওঁ বুজি পাইছেনে গতিকে প্ৰত্যেক এজন মানুহে যদি এক কাপ টি বেছিকৈ খায় দিনত গতিকে তেতিয়া কৈছে যে 25 million কি হ'ব ডিমান্ড ক্ৰিয়েশ্যন হ'ব গতিকে আৰু যদি আমি এক্সপোৰ্টটো যদি আমি ভাল কৰিব পাওঁলে another 100 million kg আমাক কি হ'ব এক্সপোৰ্ট হ'ব গতিকে আজি কাৰণে ইমানেই আছিলে হোপ এনজয় আজি কিবা থাকে প্লিজ let us know in the comment section thank you